Sunday ra dite Assam laga Jorhat district debra Nagaland police officials action gate drugs loigina jai thagi homoi police pra arrest krise. Sources is update accused policeman ge Naki Nichanti estate Mariani bra turise. Taige Sunday ra di estate laga security guard khan bra turise. Accused Nagaland police official do APC rite koigina jini baishe. Itu bichire taige local police kan lugot hand over gridise legal proceedings nimite. তেখেতে আমি তিহিল গাঁওৰকি বাহিনী মই নায়ক তো তেখেতৰ মানে আমি ইনফৰমেশ্যন পাই আছিলোঁ যে তেখেতে ড্ৰাগছ ব্যৱহাৰ কৰে তো তেওঁ মানে ইয়াৰে এজন ব্যৱসায়ী তেওঁৰ নামটো তেওঁ নেজানো বুলি কৈছে বৰ্তমান আৰক্ষীক মানে ঘৰটো চিনি পাওঁ বুলি কৈছে দুখাবলৈ লৈ গৈছে তেখেতে তো তেওঁ মানে তেখেতক আমি ফলো কৰি আছিলোঁ তো আজি হঠাৎ মানে আমি পুৰা ফুল ইনফৰমেশ্যন পোৱাৰ পিছত তেখেতক আমি ধৰিবলৈ সক্ষম হৈছোঁ আমি নাগিনজান বজাৰৰ সমীপত ইয়াতে ধৰিছোঁ নাগিনজান বজাৰৰ সমীপত মানুহজন মানে আই আৰ পিত তেখেতে কনষ্টেবল বুলি কৈছে তেখেতে কোৱা মতে তো তেখেতৰ চেয়াৰমেন বস্তিত ডিউটি আছে বুলি কৈছিল তেওঁলোকৰ ছটামান মানে টেবলেট আছিলে ড্ৰাগছৰ তেওঁৰ কোন কোন আছিলে তেওঁ এনেই অকলশৰীয়াকে আছিলে বাৰু আমি পাওঁতে গাড়ী এখন এল্ট' 800 এখন লৈ পেলাই আহিছিলে তেওঁ বাইক লৈ পেলাই যোৱা মানে ইয়াতে গাড়ীখন থৈ পেলাই বাইক লৈ পেলাই গৈছিলে তেওঁ তো আমাক মানে জনালে আমি মানে চি আই ডি ৰখা হৈছিলে জনালে জনোৱাৰ কাৰণে মানে আমি তেখেতক ধৰিবলৈ এতিয়া কাৰণে ইমানেই আছে আৰু চাই থাকিবি হৰ্ণবিল টিভি